আজি এটা আছে গুড নিউজ আৰু এটা আছে বেড নিউজ। বেড নিউজটো হৈছে মোৰ কাৰণে আৰু গুড নিউজটো হৈছে বাপনৰ। তো হে গাইছ, মাই নেম ইজ ফিজু এণ্ড ইউ আৰ ৱাচিং ফিজু অফিচিয়েল ৰাইট নাও। আৰু ৰাতিপুৱা ৰাতিপুৱা টেনশ্যন গম পাইছে না, ৰাতি মেছেজ এটা আহিল, মোবাইলটো চাই থাকোঁতে ৰাতি এটা মেছেজ আহিল আৰু যোন মেছেজ আয়া না, মাজত মেইল এটা আহিছিল আৰু সেই মেইলটোত মানে মোৰ চব হিলা ডালা। তো ৰাতিপুৱা এজন ছয়টা বাজি আছে আৰু মই বৰ্তমান আছোঁ বাপনৰ তাতে যাই আছোঁ। বাপন আছে এন এফ কলেজৰ ওচৰত, মই ইয়াতে গৈ আছোঁ, কৈছোঁ গৈ কাৰণে গুড নিউজ আৰু বেড নিউজ। লুক এট মাই বেটমেন, আৰু বেটমেনটো লৈ গৈ আছোঁ মই এন এফ কলেজৰ ওচৰত, কাৰণ তাতে অলৰেডি বাপন গৈ পাল আৰু মণিৰো গৈ পাইছে, অকল মই যোৱা বাকী আছে। তো মই যাওঁ আৰু তাতে গৈ কথা পাতি আছোঁ তোমালোকৰ লগত, মানে কি ক'ম, বহুত বেয়া লাগি আছে। তো বৰ্তমান মই এন এফ কলেজৰ ওচৰত আহি পাইছোঁ আৰু বাপনে ভিডিঅ' বনাইছে, অকণমান দূৰত যাওঁ নহ'লে ইয়াৰ প্ৰব্লেম হ'ব, গালি চালি পাৰিব, বেকা তাত কিবা এটা গালি খাই কি হ'ব। তো মই কৈছিলোঁ যে গুড নিউজ আছে দুটা, মানে এটা গুড নিউজ আছে আৰু এটা বেড নিউজ আছে। বেড নিউজটো হৈছে মোৰ আৰু গুড নিউজটো হৈছে বাপনৰ। কি ক'ম, মানে বেড নিউজটো এনেকুৱা, আগতে বেড নিউজটোৱে কওঁ, অহ এয়া গুড নিউজটো, এইটো লুক এট দিছ, গুড নিউজ হ'ল এইটো। আৰু বেড নিউজটো হ'ল যে মোৰ চেনেলত লাগি গৈছে ষ্ট্ৰাইক, তথাপিও দুটা দুটা একেলগে দুটা দুটা, মানে ষ্ট্ৰাইকটো কেনেকুৱা আছে জানা, এসপ্তাহ, হা এসপ্তাহৰ ভিতৰত, মানে প্ৰথম ষ্ট্ৰাইক লাগিছে তিনিদিনত, তাৰপিছত এসপ্তাহৰ ভিতৰত আৰু এটা লাগে। এজন মানে কি হ'ল, দুটা ষ্ট্ৰাইক অলৰেডি হৈ গ'ল আৰু যদি এটা ষ্ট্ৰাইক লাগে 90 দিন পিছত, মানে 3 মাহ পিছত চেনেল ডিলিট, গম পাইছা? তো তাকে বেয়া লাগছে ৰাতি, বেয়া 1.6K এইটো এইটো চেনেলত নেকি, বাপনৰ ফূৰ্তি, বাপন ইমান ফূৰ্তি হৈছে, হুৱাই গাইছ, হুৱাই ইছ এক কাগজ মে হে কিয়া, আই ৰব্বা ইয়ে মেৰে কো কিয়া মিল গিয়া ৰে, চিলভাৰ বাটন কিটান বা ভাই, সে কুছ জ্যাদা নি হো গয়া, মতলব কুছ ভি, ও মাই গড, আখলা খুললি বম্বে আসা দর সহি। তো সকলকে অখে অখে ধন্যবাদ, আপনালোকৰ আশীর্বাদ আৰু মৰমৰ বাবে মই এটো পাবল সক্ষম। তো বহুতে বেয়া লাগিছে আৰু ভালো লাগিছে, ভাল লাগিছে এইটো কাৰণে যে বাপনৰ গুগলৰ পৰা যিটো কোড পঠাই সেই কোডটো পঠালে আৰু বাপনেও বহুতেই হেপি, আৰু কাৰণ যিহেতু ইমান বছৰ ধৰি লাগি আছে তো সাকসেস হল, তো ভাল লাগে। আৰু মোৰ অকণমান বেয়া লাগি আছে, বেয়া মানে এতিয়া চাওঁ কি হয়, যদি চাওঁ যিমান পাৰোঁ মানে সেনেকুৱা মিউজিক ইউজ নকৰোঁ, আৰু প্লাছ মানে কি, যদি তোমালোকে জানাই, তোমালোকে জানাই ইউটিউব চেনেল এটা খুলিলে তাতে ছাবস্ক্রাইবাৰ অহাটো কিমান টান, মানে কিন্তু এতিয়া মানে কি ক'ম আৰু, মানে বেয়া লাগে। তো চাওঁ মানে যিমান পাৰোঁ চেষ্টা কৰিম, আৰু ইয়া ভালে, বাপনৰ কাৰণে বহুতে ভাল লাগিছে, বাপনৰ এদিন পইচা পাব, আমি ফুৰিব যাব পাম, সেই পইচা দিকে নহয় না, পাৰ্টি দিবি কাম চাম, এইটো বঢ়িয়া বঢ়িয়া। তো ইউটিউবত ভালদৰে ফ'কাছ কৰিম এতিয়া, ইউটিউবত ভালদৰে ফ'কাছ কৰিব বাবুই। তো বৰ্তমান এনেই ভাত আছোঁ, আৰু যদি কোনোবা আহিব খোজা আহা, মই গুচি যাওঁ মানে, অ'কে বাই, মই এনেই ভাত আছোঁ, যদি কোনোবাই লগ ধৰিব আহা আহা, আৰু মই গুচি যাওঁ এতিয়া। তো ভিডিওটো ইয়াতে সামৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পাল, ভাল মানে কি, এইটো মানে জাষ্ট মানে এটা ইনফৰ্মেশ্যন দিলোঁ যে বাপনৰ কাৰণে গুড নিউজ আৰু মোৰ কাৰণে বেড নিউজ।